ধারাবাহিক চব্বিশ বছরিয়া নলবাৰীৰ অবিবি শিক্ষকৰ সংগ্ৰাম। শিক্ষকৰ চাকৰিৰ ন্যায় বিচাৰি চলা এখন সংগ্ৰাম। সংগ্ৰামৰ মাজতে এই পৃথিৱীৰ পৰা চিৰবিদায় বহুজনৰ। কোনেও আকৌ অসুস্থ হৈ ঘৰতে সাধাৰণভাৱে জীয়াই আছে। পিছে দীঘলীয়া সংগ্ৰামৰ বাবে কিছু ফল লাভ কৰিব নলবাৰীৰ বৈধ অবিবি শিক্ষকে। চাওক আমাৰ এই বিশেষ খবৰ। নলবাৰী সমাজ জীৱনৰ লগত জড়িত সচেতন ব্যক্তি আছো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰীৰ বিভিন্ন দল সংগঠনৰ নেতৃত্বত চলা এখন চৌব্বিশ বছৰীয়া ন্যায় বিচাৰি চলা ধাৰাবাহিক সংগ্ৰাম। সেই সময়ৰ নলবাৰী কিছু শিক্ষিত যুৱকৰ শিক্ষকৰ চাকৰিৰ ন্যায় বিচাৰি চলা এখন দীঘলীয়া সংগ্ৰাম, যিখন সংগ্ৰাম পৰৱৰ্তী পৰ্যায়ত অসমৰ সৰ্বস্তৰৰ ৰাইজে জানিবলৈ সক্ষম হৈছিল। হয় আমি ক'ব খুজিছো নলবাৰীৰ 420 জন বৈধ অবিবি শিক্ষকৰ এক দীঘলীয়া সংগ্ৰামৰ কথা। পিছে চৌব্বিশ বছৰীয়া সংগ্ৰামৰ অন্তত কিছু সকাহ নলবাৰী অবিবি শিক্ষকলৈ। মন্ত্ৰী জয়ন্ত মনোবৰুৱাৰ অভিভাৱকত্বত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সদিচ্ছাৰ বাবে কিছু সকাহ পোৱাৰ বাবে আশা নলবাৰী অবিবি শিক্ষক। চাকৰি নহয় কিছু আৰ্থিক সকাহ লাভ কৰিব নলবাৰী বৈধ অবিবি শিক্ষকে। ইতিমধ্যে উক্ত বিষয়ৰ সেউজ ইংগিত পোৱাৰ পিছতে শুক্ৰবাৰে নলবাৰী নন্দেশ্বৰ প্ৰেক্ষাগৃহত নাগৰিক সভা অনুষ্ঠিত কৰা হয়। উক্ত নাগৰিক সভাতে কিছু আশাব্যঞ্জক প্ৰস্তাৱ লিপিবদ্ধ কৰি পুনৰ শনিবাৰে নলবাৰী সৰিয়হতলীত অবিবি শিক্ষকসকলে সাধাৰণ সভা অনুষ্ঠিত কৰে। সাধাৰণ সভাত মুখ্যমন্ত্ৰীৰ ওচৰত দাঙি ধৰিব বিচৰা প্ৰস্তাৱসমূহৰ ওপৰত বিতংকৈ আলোচনা কৰা হয়। উল্লেখযোগ্য যে চাকৰি নোহোৱাটো যিহেতু নিশ্চিত, গতিকে মুখ্যমন্ত্ৰীগৰাকীৰ ওচৰত কিছু আৰ্থিক সকাহ লাভৰ বাবে প্ৰস্তাৱ দাঙি ধৰিব বিচৰা বিষয়টো প্ৰতিগৰাকীয়ে সন্মতি প্ৰদান কৰা পৰিলক্ষিত হয়। ইপিনে নলবাৰী সচেতন ব্যক্তি তথা নলবাৰী অবিবি শিক্ষক সন্থাৰ সাধাৰণ সম্পাদক কমল দাসে এই ক্ষেত্ৰত সভাৰ উদ্দেশ্য ব্যাখ্যাতে সকলোখিনি বিষয় দাঙি ধৰে। আনপিনে নলবাৰীৰ বৈধ অবিবি শিক্ষকৰ চৌব্বিশ বছৰীয়া সংগ্ৰামক বিপথে পৰিচালিত কৰিব খোজাসকলক সকিয়নি প্ৰদান কৰে কমল দাসে। উল্লেখযোগ্য যে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ অভিভাৱকত্বত নলবাৰী অবিবি শিক্ষকে যি আৰ্থিক সকাহ লাভ কৰিব তাৰ বাবে ধন্যবাদ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ লগতে বিভিন্ন দল সংগঠনক। নলবাৰী জিলা অবিবি শিক্ষক সন্থাৰ আজি চৌব্বিশ বছৰীয়া সংগ্ৰামৰ সমাপ্ত পেলাবলৈ আমাৰ নলবাৰী সমষ্টিৰ সন্মানীয় বিধায়ক অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই ডাঙৰে ইতিমধ্যে দিছপুৰৰ বাহিৰত 14 সংখ্যক কেবিনেট নলবাৰীত অনুষ্ঠিত হোৱাত এটা সিদ্ধান্ত গ্ৰহণ কৰিছে। সেই সিদ্ধান্তটোত আমি অসন্তুষ্টি প্ৰকাশ কৰি তেখেতক আবেদন দিছোঁ আৰু তেখেতেও আমাক সন্মতি প্ৰকাশ কৰিছে আৰু সেই সন্মতি মৰ্মে যাতে আমি এই চৌব্বিছ বছৰীয়া সংগ্ৰামখনৰ এটা মৰ্যাদা পাওঁ বা মৰ্যাদা পাবলৈ আমাৰ শিক্ষক বন্ধুসকল জীয়াই থাকিব পাৰে তাৰ ব্যৱস্থা ৰখাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু সেই মৰ্মে আমাৰ যোৱাকালি নন্দেশ্বৰ শইকীয়া প্ৰেক্ষাগৃহত এখন নাগৰিক সভা হৈ গৈছে। কাৰণ আমাৰ গোটেই অবিবি শিক্ষকৰ সমস্যাটো নলবাৰী নহয়, গোটেই অসমৰ জাতীয় সমস্যা হিচাপে গ্ৰহণ কৰি অসমৰ দুটাকৈ জাতীয় সংগঠন সদৌ নলবাৰী জিলা ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত বিভিন্ন দল সংগঠন বিশিষ্ট নাগৰিক সংবাদ মাধ্যমৰ সহযোগত গঢ়ি উঠা নাগৰিক সমিতিয়ে যিটো প্ৰচেষ্টা অব্যাহত ৰাখি আমাক আজি এই পৰ্যায়লৈকে লৈ আহিছে, এই চেগতে তেখেতসকলক কৃতজ্ঞতা ধন্যবাদ জনাই পৰৱৰ্তী সময়ত মাননীয় মন্ত্ৰী জয়ন্ত বল্লভৰ নেতৃত্বত মুখ্যমন্ত্ৰীৰ টেবুলত এটা আলোচনা হ'ব। সেই আলোচনাত নিশ্চিতভাৱে এই যিটো দীৰ্ঘদিনীয়া সমস্যা এটা মীমাংসা হ'ব আৰু এই সভাৰ জৰিয়তে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়, মাননীয় মন্ত্ৰী আমাৰ অভিভাৱক জয়ন্ত মল্লবৰুৱাক এটা আবেদন জনাম যাতে আমাৰ সেই সমস্যাটো মৰ্যাদা সহকাৰে তেখেতসকলে সমাধান কৰে। লগে লগে আমাৰ যিখিনি শিক্ষক বন্ধু আমাৰ মাজৰ পৰা ইতিমধ্যে আঁতৰি গৈছে সেই পৰিয়ালত যাতে কিছু বিত্তীয় সাহাৰ্য আগবঢ়ায়, আমাৰ মহামান্য আদালতত চলি থকা গোচৰটোত যদি কোনো বাধাপ্ৰাপ্ত নকৰে তেখেতসকলে এই ক্ষেত্ৰত গোচৰৰ ৰায়দান যদি আমাৰ সপক্ষে আহে নিশ্চিতভাৱে যাতে সেই কাৰ্যকৰী সফল ৰূপায়ণ দিয়ে আৰু আমাৰ বিত্তীয় যিটো সাহাৰ্য সেইটো যাতে মৰ্যাদা সহকাৰে তেখেতসকলে প্ৰদান কৰে এইখিনি আহ্বান ৰাখি কালি নাগৰিক সভাটোতো প্ৰস্তাৱ হৈছে আৰু আহি থকা সময়ত মুখ্যমন্ত্ৰীৰ টেবুলত এইটো এটা আলোচনা হ'ব। আৰু মই ভাবোঁ যে যিহেতু জয়ন্ত মল্লবৰুৱা ডাঙৰীয়াই আমাৰ অভিভাৱকত্ব গ্ৰহণ কৰি তেখেতৰ নিজৰ ভাই ককাই বুলি আমাক
তেখেতে আমার বুকের মজুত হাবটিল এই সমস্যাটা সমাধানত একটা যথেষ্ট প্রয়াস করেছে এই জায়গাটা তেখেতক ধন্যবাদ জানাইছো সাধারণ ভাই সাধারণ ভাই আজি কি দেন জানো এই সাধারণ আমার আজির সাধারণ সভায়ও কালি নাগরিক সভায় যেখানে প্রস্তাব লৈছে সেই প্রস্তাবখিনিকে সর্বগত করে আগন্তুক দিনত মুখ্যমন্ত্রী টেবিলত এই কথাটো সমস্যাটা সমাধানের আশা বিচারিছি নিউজ ডেস্ক রিপোর্ট ডি 8365